नमस्कार, मैं पुनर्बार स्वागत जानाइछो आपनालोकक मोर अन्य एटा नतुन भिडिओ लै। मैं आज भिडिओ तो लै आहिछो चाइल्ड डेवलपमेंट एंड पेडागोजीर ऊपरत केटामान इम्पर्टेन्ट क्वेश्चन्स। मैं आशा करिछो आपनालोके मोर भिडिओ तो स्किप नकरि हेखलैके चाइ थाकिब, जिहेतु एने धरणर क्वेश्चन्से आगन्तुक टेट एग्जामत अहार सम्भावना खुबै बेसि। एतिया पलम नकरि आहकसुन भिडिओ तो आरम्भ करू। आजिर भिडिओर फार्ष्ट क्वेश्चन तो हैछे व्यक्तित्वर इंग्रजी प्रतिशब्द पार्सनेलिटी शब्द तो मूलतः कौन भाषार पर उत्पत्ति हुई? शुद्ध उत्तर तो डि, डिडी आज लैटिन। व्यक्तित्वर इंग्रजी प्रतिशब्द पार्सनेलिटी शब्द तो मूलतः लैटिन भाषार पर उत्पत्ति हुई, डिटे हम इार शुद्ध उत्तर। नेक्स्ट, व्यक्तित्वर इंग्रजी प्रतिशब्द पार्सनेलिटी शब्द तो लैटिन भाषार पर অপশন এ পার্সোনা শব্দৰ পৰা আহিছে, বি পার্সন শব্দৰ পৰা আহিছে, সি পার্সন শব্দৰ পৰা আহিছে, ডি পার্সনেল শব্দৰ পৰা আহিছে। শুদ্ধ উত্তৰটো হৈছে এ, এডি আছে পার্সোনা শব্দৰ পৰা আহিছে। ব্যক্তিত্বৰ ইংৰাজী প্ৰতিশব্দ পার্সোনেলিটি শব্দটো লেটিন ভাষাৰ পার্সোনা শব্দৰ পৰা আহিছে। শুদ্ধ উত্তৰটো হৈছে অপশন এ। নেক্সট, লেটিন শব্দ পার্সোনাৰ অৰ্থ হ'ল ए पोशाक, बी मंच, सी भावरियार मुखा, डि नाटक। ए चारिटा अप्शनर भितर शुद्ध उत्तर तो अप्शन सी, सी डि आछे भावरियार मुखा। लैटिन शब्द पार्सोना शब्द अर्थ हल भावरियार मुखा। नेक्स्ट, आल्फ्रेड बिने एगराकी प्रख्यात मनोवैज्ञानिक आछिल। अप्शन ए जापानर, बी इंग्लैंडर, सी फ्रांसर, डि इटालीर। शुद्ध उत्तर तो सी, सी डि आछे फ्रांस। आल्फ्रेड बिने एगराकी प्रख्यात मनोवैज्ञानिक आछिल फ्रांसर, सी टो हैछे शुद्ध उत्तर। नेक्स्ट क्वेश्चन तो हैछे एडोलसेंस ग्रंथखनर रचक कोन आछिल? शुद्ध उत्तर तो हैछे अप्शन ए, एडि आछे स्टैनली हॉल। ग्रैनविल স্ট্যানলি হল আছিল এডলসেন্স গ্রন্থখনৰ রচক। নেক্সট, এমিল গ্রন্থখনৰ রচক কোন আছিল? শুদ্ধ উত্তৰটো হৈছে ডি, ডি ডি আছে ৰুসু, জিন জেকুয়াস ৰুসু আছিল এমিল গ্রন্থখনৰ রচক। নেক্সট, ইংৰাজী ইন্টাৰেষ্ট শব্দটো ক'ৰ পৰা আহিছে? শুদ্ধ উত্তৰটো হৈছে ডি, ডি ডি আছে লেটিন ভাষাৰ পৰা। ইংৰাজী ইণ্টাৰেষ্ট শব্দটো আহিছে লেটিন ভাষাৰ পৰা। শুদ্ধ উত্তৰটো হ'ব ইয়াত অপশ্যন ডি। নেক্সট, শিশু শিক্ষাৰ ক্ষেত্ৰত কঠীয়াতলী বুলি অভিহিত কৰা হয়। অপশ্যন এ স্কুলক, বি ঘৰখনক, চি পাঠশালাক, ডি মুক্তাবক। শুদ্ধ উত্তৰটো হৈছে ঘৰখনক। ঘৰখনকে শিশুৰ শিক্ষাৰ ক্ষেত্ৰত কঠীয়াতলী বুলি অভিহিত কৰা হয়। অপশ্যন বিটোৱে হ'ব ইয়াত শুদ্ধ উত্তৰ। নেক্সট, প্ৰাক প্ৰাথমিক শিক্ষাক প্ৰাথমিক শিক্ষাৰ পৰা পৃথক কৰাৰ পৰামৰ্শ কোনে দিয়ে? শুদ্ধ উত্তৰটো হৈছে এ, এডি আছে কোঠাৰী আয়োগে। কোঠাৰী কমিছনে প্ৰাক প্ৰাথমিক শিক্ষাক প্ৰাথমিক শিক্ষাৰ পৰা পৃথক কৰাৰ পৰামৰ্শ দিয়ে। অপশ্যন এটোৱে হ'ব ইয়াৰ শুদ্ধ উত্তৰ। নেক্সট, শৈশৱকালৰ ল'ৰা ছোৱালীক প্ৰদান কৰা শিক্ষাক অপশ্যন এ প্ৰাক প্ৰাথমিক শিক্ষা বোলে, বি প্ৰাথমিক শিক্ষা বোলে, সি মাধ্যমিক শিক্ষা বোলে, ডি উচ্চ শিক্ষা বোলে। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, অপশ্যন এ ডি আছে প্ৰাক প্ৰাথমিক শিক্ষা বোলে। শৈশৱকালৰ ল'ৰা ছোৱালীক প্ৰদান কৰা শিক্ষাক প্ৰাক প্ৰাথমিক শিক্ষা বোলে, এইটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো হৈছে বুনিয়াদী শিক্ষা আঁচনি গঠন কৰা হৈছিল অপশ্যন এ 1935 চনত, বি 1937 চনত, চি 1938 চনত, ডি 1940 চনত। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, অপশ্যন বি ডি আছে 1937 চনত। বুনিয়াদী শিক্ষা আঁচনি গঠন কৰা হৈছিল 1937 চনত, 1937 চনত। শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি। নেক্সট কুৱেশ্যনটো হৈছে কিণ্ডাৰগাৰ্টেন শব্দৰ অৰ্থ কি? অপশ্যন এ ফুলৰ বাগিচা, বি ফলৰ বাগিচা, চি শিক্ষকৰ বাগিচা, ডি শিশুৰ বাগিচা।
এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন ডি। অপচন ডি দি আছে শিশুৰ বাগিচা। কিণ্ডাৰগাৰ্টেন শব্দৰ অৰ্থ হৈছে শিশুৰ বাগিচা। অপচন ডি টো হৈছে শুদ্ধ উত্তৰ। নেক্সট, কিণ্ডাৰগাৰ্টেন স্কুলৰ প্ৰতিষ্ঠাপক কোন আছিল? শুদ্ধ উত্তৰটো হৈছে অপচন বি। বি দি আছে ফ্ৰয়েল। কিণ্ডাৰগাৰ্টেন স্কুলৰ প্ৰতিষ্ঠাপকগৰাকী আছিল ফ্ৰয়েল। অপচন বি টোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট, দাৰ্শনিক ফ্ৰয়েলে কিণ্ডাৰগাৰ্টেন স্কুল প্ৰতিষ্ঠা কৰিছিল? অপচন এ 18 শতিকাত, বি 19 শতিকাত, চি 20 শতিকাত, ডি 21 শতিকাত। এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি। বি দি আছে 19 শতিকাত। দাৰ্শনিক ফ্ৰয়েলে কিণ্ডাৰগাৰ্টেন স্কুল প্ৰতিষ্ঠা কৰিছিল 19 শতিকাত। বি টোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট, ল'ৰা ছোৱালীসকল সাধাৰণতে সৌন্দৰ্য সচেতন হৈ উঠে কোনটো কালত? শুদ্ধ উত্তৰটো হৈছে চি। চি দি আছে কৈশোৰ কালত। কৈশোৰ কালত ল'ৰা ছোৱালী সাধাৰণতে সৌন্দৰ্য সচেতন হৈ উঠে। চিটোৱে হৈছে ইয়াৰ শুদ্ধ উত্তৰ। নেক্সট, 12 বছৰৰ পৰা 18 বছৰ বয়সৰ স্তৰটোৰ নাম কি? শুদ্ধ উত্তৰটো হৈছে চি। চি দি আছে কৈশোৰ কাল। 12 বছৰৰ পৰা 18 বছৰ বয়সৰ স্তৰটোৰ নাম হৈছে কৈশোৰ কাল। অপচন চিটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ। নেক্সট, ল'ৰা ছোৱালীয়ে ঘৰত থকাতকৈ অধিক সময় কোনটো কালত বাহিৰত কটাবলৈ বিচাৰে? শুদ্ধ উত্তৰটো হৈছে অপচন বি। বি দিয়া আছে বাল্যকালত, চাইল্ডহুড। ল'ৰা ছোৱালীয়ে ঘৰত থকাতকৈ অধিক সময় বাল্যকালত বাহিৰত কটাবলৈ বিচাৰে। বিটোৱে হৈছে ইয়াৰ শুদ্ধ উত্তৰ। নেক্সট, অভ্যাসজনিত কাৰ্যবোৰ সম্পাদন কৰিব পাৰি অপচন এ ভুলভ্ৰান্তি কৰি, বি নিখুঁতভাৱে, চি লাহে লাহে, ডি কষ্ট কৰি। শুদ্ধ উত্তৰটো হৈছে অপচন বি। বি দি আছে নিখুঁতভাৱে। অভ্যাসজনিত কাৰ্যবোৰ নিখুঁতভাৱে সম্পাদন কৰিব পাৰি। বিটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট, আগ্ৰহৰ ফলত মনোযোগ অপচন এ বৃদ্ধি হয়, বি হ্ৰাস হয়, চি একেই থাকে, ডি এটাও নহয়। শুদ্ধ উত্তৰটো হৈছে এ। এ দি আছে বৃদ্ধি হয়। আগ্ৰহৰ ফলত মনোযোগ বৃদ্ধি হয়। এইটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট, অৰ্থাৎ আজিৰ ভিডিঅ'ৰ শেষৰ কুৱেশ্যনটো হৈছে, আগ্ৰহ মনোযোগৰ সুপ্ত অৱস্থা আৰু মনোযোগ আগ্ৰহৰ সক্ৰিয় অৱস্থা উক্তিটো কাৰ আছিল? অপচন এ উইলিয়াম জেমছ, বি ষ্টাইট, চি মেকডুগাল, ডি পেভলভ। এই কুৱেশ্যনটো মই আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ। আপোনালোকে প্লিজ এই কুৱেশ্যনটোৰ এনচাৰ মোক তলৰ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব। যদিহে মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে অথবা এনেধৰণৰ কুৱেশ্যনছৰ পৰা আপোনালোক যদি উপকৃত হ'ম বুলি ভাবিছে, তেনেহ'লে প্লিজ আপোনালোকে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আমি দিয়া প্ৰতিটো ভিডিঅ'ই আপোনালোকে নিয়মিতভাৱে পাই থাকিব পাৰে। মই পুনৰবাৰ আপোনালোকলৈ লৈ আনিম অন্য এটা নতুন ভিডিঅ'। মোৰ আজিৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ।